سمع. एक्सेंट भी है मजा मजा ठीक ठाक मैं रिकॉर्डिंग भी है বেশি ভুলে না যায় ভুটকে না যায় এরকম মিটি যাবে যে আমি ৰেংগেজ
আহিছে বজাৰ কিনাই শুনা নেকি বা এই গুৰু সেইবোৰ লগাব কৈছোঁ নি কাট বস্তু দুজন মাৰ এই কি পাইছোঁ অ' হেৰিয়া ফোন বেলেগত বাৰ হ'ব পাৰে ইয়াতে থৈ দে ইয়াতে থৈ দে ইয়াতে থৈ দিব কৈছিল নাই ইয়াতে তোক থৈ দিব কৈছিল নাই মোবাইল ইয়াত থ'ব কৈছিলোঁ তাৰপিছত এই M4A1 আছিলে সি হ'লেও মোক মাৰিব নোৱাৰিলে মজা যায় ন এইটো বুলি অঁ M4A1 তামাম ঘূৰি দিলে হ'লে মোৰ ভাগৰ যোনকেইটা আছে সেইকেইটা আৰু মজা তুমি একো কোৱা নাই নে দিছা
অন্য এলাকা থেকে এলাকাতে করলে হয়। গাড়িখনো অকলে বেমাৰীৰে ফুটাই ল'লে জেগাতে দুখন আকৌ কি পলাবলৈ গাড়ীখনো ফুটাই দিছিলে মই মই কি কি লাগে নহয় নাপাওঁ কিট পাৰে লৈ যাওঁ বন্ধুক থাকিলে বুলি বেছি হ'ব 99 চা জীপখন হেৰি এপাইখন কিনি গ'লগৈ মই বাইক লৈ আহিছোঁ সেইখন দুটা বন্ধু কেন মই ল'বলৈ একো নাই যে হেলমেটটো পিন্ধিব নোৱাৰি নাই দিছে মোৰ এডাল যে আছে ধৰিলেইজনে ধৰিছিলে এখন দিন এটা আছে নাথাকিলে মাই খাবি আকৌ
পাগলটা কি খুঁজছিল গো? ইয়ারে মু এপিসোড মজা আছে, ঢিয়ে আছে এপিসোড। এইটো গুলি থকা শুনা পাইছিলে হয়নে? হ্যাঁ, এইটো গুলি থকা শুনা পাইছিলে। এইটো মাৰিল না মাৰিলে কেলে? হাই মুখখন গুটু গুটু কৈ আছে কেলে? খালি বুজি নিপাই ভয় খাই গ'লো মই। খালি বৰমা কেলে ভৰি চুচি চাবই গৈছিলি? খালি বৰমা কেলে ভৰি চুচি চাই গৈছিলে ন? কেলে কেলে আইতা টেনশ্যন দি থাকিলে কোৱা নাই জানো বৰমাক যে টেনশ্যন দি থাকিলে হেৰাই যায় বুলি? আৰু এইখিনিলৈকে আহিব চব। এতিয়া মই নিজৰ নৈ লাগা এহেঁতি মচলা আহি যাব লাগিব। আৰু এটাহে আছে পিছফালৰ পৰা আহিব লাগিব। মই মাৰি দিম নে হেল্প কিট? মই চাই লাইফ পূৰা ফুল পালি হয় নাক সুন্দৰ